So guys, kali ini mana hari silu Thai FC waterfall sawa kan? Aro Thai FC waterfall sawa lena pake last stop mana? Guri pogi, Meghalaya pake golu gue. Aro guest tuh kio sila, kami yate hamre nonton. Tapi guest house thaki dulu. Aji mana tad zambuli habis waru mana? Yat jadi nije location bisa isau. Kali ini sini ake kahini hobo, ekan yar local dujon dada lagot ponde kuri lu. So hello viewers and welcome back to my Shiorana. Gajab bejati. It's on me. Hello viewers and welcome back to my YouTube. Hoi gol ama eta jabo time 9:50 hol re phale maine mane jacket tu nibine aji pura full mane body dekha jamuli habise thai asu waterfall aji to guys amar mane ride to ko start hoi gol aro aji amar guide kora dada kijon pispale ase aro ejon dada mulogor ase dada naam tu ki asile atur sing timung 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 to amar dada hatok sinagi kora dim aro etia mane bike o backside boi ase kene hoito dekha na pabo amar mane aro kalio case tu ki hoisile 11ta man bajat kampur pa ulai silo সেইকাৰণে আমাৰ আহি পাওঁতে মানে বহুত লেট হৈ গ'ল কিন্তু আজিও একে হৈছে টাইমিংটো কিন্তু ইয়াত কালিতকৈ অলপ হ'লেও আগত পাম যিহেতু আমি ওচৰতে আছোঁ থাই এফচি ৱাটাৰফলৰ তো দাদাহঁতে আমাক এতিয়া ধুনীয়াকৈ গাইড কৰি লৈ যাব So guys, kali amar khele mili tu korhasile kali mane ahi pela ei dolongkhon par hoi ami siddha mari disilu aro Thai FC waterfall tu hoy etu side e khele mili hoisile kali tate amar dada pura guide kori goi ase aro ephale aro ekon dada ase nahole ami aji jodi tenake okola hale etu khele mili hote niyat kono mane signboard nai tenuka Hill View Academy boli ase iyat mane ekon signboard thaka hale bahut easy hole ten apnalokok moi akko koisu je local manu jodi na thake tene hole nahibo karon local manu thakile bahut kini kotha gom pua jay আই সোই গলে তা আকো খেলি মেলি এনেকে দেখা পাইছে রাস্তা বনাই আছে নুকা যদি রাস্তা কমিও 1 কিলোমিটার যাব লগা হয় তাহলে বেন বাজে যাব আর বাকি রাইডার সকল পিছত আহি আছে গিন্না তো জানা পড়ে গাইস এ বাবা সো ফাইনালি উ হাউস আছেস তো আমার মানে আজিও কেটা খেলে মেলি হৈছিল আৰু এটো ৰাস্তা এৰি পলে আমি আৰু আগত 4-5 কিলোমিটাৰ মান আগত গুছি গৈছিলোঁ আকৌ ৰিটার্ন হ'ব লগা হৈছে এতিয়া তো এতিয়া লব লাগিব এই জংঘলৰ ৰাস্তা দৰি বহুত ভাল লাগিলে আৰন টাইপ এমত কৰনাৰিং মাৰি পলাই বহুত কনফিডেন্স লেভেলটো বহুত মানে পোৱা যায় এখন বাইকত বহুত দেখাই দিয়া টার্নিংটো মানে ইমান ধুনিয়াকে কৰনাৰিং মাৰা হৈছিল আৰু অবিলাস অলপ দেখাই দিয়া কেনেকুৱা বুজা দিছিল এখন এনেকে হোৱাইছো এফালে ই মানে ধোৱা মেলা নাই ই বাইকৰ লগে হেই তেতিয়া মানে কি বাইকখন হোৱাইছে তেতিয়া আপোনাৰ ভিডিঅ' কবলৈ আনা নাই নো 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 কেসটো কেসে লড়া আজি পুরা ব্লগার হৈ গৈছে না আজি ব্লগৰ পুরা জোস আছে ব্লগ কি ভিডিঅ' কৰা লাগিছে মানে অবিলাস দেখাই দিয়া অবিলাস ভাই মানে ধুনিয়াকে ড্ৰাইভটো বঢ়িয়া কৈছে আৰু মানে থ্যাংক ইউ বঢ়িয়া মানে মই ধৰাই নাই কি এনেকৈ ইমান মজা ধৰাই ধৰাই নাই মই আজি লপকে হৈ নপলে হৈ খেলটো কি হ'ল এতিয়া আমি বাইক তাত ৰাখি পেলাই আৰু দেখা পাইছে য'ত বাইক পাৰ্কিং কৰিছিলোঁ তাত বাইক পাৰ্কিং কৰি ইয়াৰ পৰা আমি কমেও চাগে 1 কিলোমিটাৰমান হয়তো ট্ৰেকিং কৰি যাব লাগিব আৰু পিছফালে দেখা পাইছে আমাক দাদা দুজনে লৈ আহিছে ইয়াত যিহেতু আমি চিনি নাপাওঁ কাৰণে কালি ৰাস্তা খেলি মেলি হৈ গৈ মেঘালয় পাইছিলোঁ তো এতিয়া আমি গৈ আছোঁ তললৈ নামি পেলাই ভিউ দেখাই আছোঁ আৰু সেই ভিউটো হৈছে আৰু সেই দেখা পাইছে বহুত দূৰৰ পৰা পানীটো বাগৰি আহিছে কি ধুনীয়া লাগিছে দেখি পেলাই আৰু মই অলপ জুম কৰি আপোনালোকক দেখাই আছোঁ তো দেখা পাইছে মানে যিটো লোকেশ্যন বহুত ধুনীয়া লাগিছে আৰু বেক চাইডটো চাওক আৰু এটা ধুনীয়া ড্ৰোন শ্বট এই ৱাটাৰফলৰ পানীটো দেখা পাইছে মই আপোনালোকক দেখাই আছোঁ আৰু চাওক কিমান তলত গৈ পৰিছে আৰু ইয়াৰ পৰা যদি কিবা কাৰণত শ্লিপ হ'লে হাড়ি গুড়া হৈ যাব আৰু পানীটো দেখা পাইছে কিমান ধুনীয়া চাফা একদম পূৰা নীলা হৈ আছে আৰু ইয়াৰ ভিউটো চাওক এবাৰ পাহাৰৰ ধুনীয়া এটা ৱাটাৰফল হয় বহুত মানুহ ইয়াৰ পৰা মানে আহি আধাৰ পৰা উভৰি গৈছিলে আৰু ফাইনেলি আহিছে জেগাটো পাই গ'লোহি আৰু বহুত দিনৰ এটা সপোন পূৰ হ'ল
ইমান ধুনিয়া লাগিছে ওয়াটারফলটো উছৰ পা বহি থাকি আৰু ইয়াপা মানে গুটে পাহাড়টো দেখা পোৱা যায় ধুনিয়াকে তললৈ নামি যাব কাৰণে আৰু এনেকে এটা ৰাস্তা আছে এটো ৰাস্তাৰে নামি যাব লাগিব চাও যদি যাব পাৰো যাম নহলে ৰিটার্ন হ'ব লাগিব কামপুৰ গতিকে যিমানখিনি পাৰো আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু বাকী দূৰত্বটো দেখা পালে কেনেকুৱা লাগিছে দূৰত্বটো কমেণ্টত জনাব কাৰণ ওপৰৰ পৰা দেখালে ইমান ধুনীয়া মানে সেই ফিলটো নাপাব যিহেতু তললৈ নামি যাব লাগিব এইটো ৰাস্তাৰে বহুত কঠিন হ'ব নামি যোৱাটো তথাপিও আপোনালোকৰ কাৰণে এইখিনি চেষ্টা কৰিম নামি যাবলৈ চ' গাইছ এতিয়া গৈ আছোঁ আমি তললৈ এতিয়া যাব লাগিব বহুত ৰিস্ক লৈ অ'কে কি হৈছে ব্লগাৰ লাইফত মানে বেছি ৰিস্ক হয় তাত গৈ বেছি বেছি ভাল লাগে ইয়াত এটা এতিয়া মই ভিউ দেখাই আছোঁ গতিকে এনজয় কৰক 1 2 3 চাওক না কেনেকুৱা মজা লাগিছে আৰু মানে ৱাটাৰফল বহুতকেইটা এক্সপ্ল'ৰ কৰিছোঁ কিন্তু এনেকুৱা এটা ধুনীয়া ৱাটাৰফল দেখা নাই আৰু কিমান কিমান ওপৰৰ পৰা পানীটো পৰিছে দেখা পাইছে তললৈকে এনেকৈ তললৈকে বৈ গৈছে মানে এনেকুৱা কিছুমান জেগাত আহিলে মাইণ্ডটো বহুত ফ্ৰেছ হৈ যায় সেই তাৰপৰা একদম পানী পৰিছে তললৈকে এতিয়া যদি ৰিয়েলত মানে এই ফিলটো লয় ন বহুত বহুত বেছি ভাল পাব মানে আমি যিমান পাৰো কাৰ্বি আংলংখন এক্সপ্ল'ৰ কৰিবলৈ চাইছোঁ ইয়াত যিহেতু বহুত বহুত মানে ধুনীয়া ধুনীয়া জেগা আছে কিন্তু আপোনালোকে আজি সহায় নকৰালে আমি আজি এইখিনি নাপালোহেঁতেন নতুন হয় সাবস্ক্রাইব কৰিব তো টিল দেন টাটা।